हेलो एवरीवन, वेलकम टू एजुकेशन विल। आज आम जी टॉपिक चाम सीट हल सरल कर किसान नियम। ये सरल कर नियमबूर यू हल बहुत इम्पर्टेन्ट है। आम बहुते आम कन्फ्यूजन लगे जो सरल करके मैं एटा एग्जाम्पल लम एग्जाम्पलते गोटेखिनि आ जा प्रथम हल सरल करा रूल जान लगे यू हल बदमाश भि बदमाश कौ आम जी एने रूल तो भि भि फोर आसे भेनकुलम मानने जीबूरक के सब ऊपर एने थ्री प्लास फाइव थ्री प्लास फाइवर ऊपर कि आज बार आज जो बार तो थके बार काम तो प्रथम करें मैं ये करो भि टेन्स फोर कि कैसे भेनकुलम वि मानने हल ब्रेकेट ब्रेकेट्सबूर ब्रेकेट्स कौनबूर आज ब्रेकेट्सबूर एने ब्रेकेट आम जो चाँ ए प्रथम ब्रेकेट सेकेंड ब्रेकेट यू आम थार्ड ब्रेकेट एने ब्रेकेट आक्सट ओ फोर ओ टेन्स फोर कि बुझा से अफ अफ असमियात कि कह रो आम रो थे डि फोर डिविजन डिविजन मानने कि बुझा से हरण हरण जो थे ये हरण कथा कैसे एम फोर माल्टिप्लिकेशन माने पूरण ए माने हल एडिशन जुग और एस माने हल सबट्रेक्शन माने वियोग। इतना आम कि चम जो कौन के प्रथम आम ब्रेकेटर काम तो करम प्रथम यार स्टार्ट कर इफाले आम जिमान दूर लेकिन जाता शेष हम माने एने जे इते फास्ट काम हम इते फास्ट और यू हम लास्ट यू कि हम लास्ट हम यू हम लास्ट और ऊपर तो आम हम फास्ट तैयार ब्रेकेटर काम तो एने प्रथम आम फास्ट ब्रेकेटर काम लगे तार पद सेकेंड तार पदी थार्ड मैं जा प्रथम आम कार काम करम फास्ट ब्रेकेटर सेकेंड तार पद हम थार्ड एने अफ मानने हल रो प्रथम आम जो इने बार थे बार काम तार पद ब्रेकेट्सर काम तार पद अफ तार पदी डिविजन तार पद माल्टिप्लिकेशन तार पद एडिशन तार पद सबट्रेक्शन तारे माने वियोग तारे आम एटा एग्जाम्पल लो जी एग्जाम्पल कि हम गोटेक आम एग्जाम्पल लम तीन भल्के बुझी पा सपोज ये क्वेश्चन तो आज क्वेश्चन तो कैनक आज हंड्रेड प्लास फिफ्टी इंटू टू यार एन्सार कि हम एन्सारबूर बेलेग बेलेग धरणे दिया थके आम प्रथम कथा हल जो यू आम नजानो तीन भूल करम के आम जो यूटा आगत जुग कर दूँ तार पद मैं पूरण करूँ तुम एन्सार कि हम ये एन्सार तो एने जो मैं इनको करूँ जो हाण्ड्रेड प्लास कि फिफ्टी तीन हम एश पंचाश इंटू कि हम टू तीन हम थ्री हाण्ड्रेड जो आम एने करूँ और जो मैं बदमाश रूलर मते करूँ आगते कि बदमाश रूल तो कैने बो डि एम एस और इते भि आने प्रथम एम आर पद एडिशन तार पद सबट्रेक्शन मैं प्रथम आम पूरण लगे एम मानने कि बुझा से पूरण सीकार प्रथम पूरण तो लगे पूरण तो करें तो कि हम वन हाण्ड्रेड इन टू यू सरी इतना प्लास आस यू प्लास थको आगते पूरण करें कि जुग कर जुग कर टू हाण्ड्रेड आगते कि पालों थ्री हाण्ड्रेड एतिया कि पालों टू हाण्ड्रेड एक अंक कितना दूटा धरण सीटे आम राइट यू कि हम आम रंग है आम अपन कितना दिया क्वेश्चन आपशन दुटा दिया थकने हम एक्सुअलि के हम बुझी पासी रूल मते जा स्टार्ट करके आगते माल्टिप्लिकेशन हम तार पद एडिशन हम तार पद डिविजन इतना आम एट क्वेश्चन तो आए यह क्वेश्चन तो आम करम ये क्वेश्चन तो जो लम एक बारे इजी यू तो ब्रेकेट आसे आगते कार काम लगे यू लिखा से भि वि ओ डि एम ए एस मैं ब्रेकेटर काम आगत करें ब्रेकेटर काम आगत करम ब्रेकेटर काम आगत कर मानने कि आज एट और इते कि हरण आज हरण कि एट्टी एट है आम एने पारो हरण कर
লগতে কি আছে ইয়ার লগত ইনটু হৈ আছে ইনটু হৈ থাকিলে এইখিনি আগতে আমি হৰৰ কামখিনি কৰিব লাগিব এটো হৰণ কৰিলে কিমান বাৰ যাব হেতু আমি চাম আগতে আমি এটো পাতি লৈছো যে 888088 এটো কিমান হ'ব এটো কিমান বাৰ যাব 11 বাৰ যাব হয়নে 11 ৰে এতে কি থাকি গল 1/11 আৰু ইনটু এটো থাকি গল তেতিয়া এইটোৰ লগত 1 ইনটু কৰিলে কি হ'ব এটো এটো হ'ব তেতিয়া আমি কি কৰিম 8888 0 আকো 88 তেতিয়া হলে ইয়ার কি হব ইয়ার অ্যানসারটো আমার কি মানো প্রথমত আমি এইটক এটুটা আমি কি করিম ডিভাইড করে দিম কিমান কিমান যাব এটুটা আমি ইয়াক ডিভাইড করিলে কিমান হব যা 8 বার যাব নেক্সট আকো 8ত না যায় আকো যেতিয়া করিম তেতিয়া কিন্তু আকো যাব সেই কারণে এতিয়া এটু দুটা গুছি গলে এটু দুগা কিন্তু ইয়াতে আমি এটা শূন্য লব লইব তেতিয়া ইয়াতো আকো কেইবার যাব 8 বার এইখিনি লৈকে হ্যাক হইব আকো কিমান আছে যে ইয়াতে আকো 0 এটা আছে আকো কি হইছে এটু 11 ত এটু কিমান বার যাব 8 বার যাব আমি যদি এই হিসাবত অঙ্কটো করু তেতিয়া হলে এই হরণটো করিলে আমার কিন্তু কি হব ভুল হব সেই কারণে আমি নেক্সট কি নিয়মত করিব লাগিব হেতু মই দেখাই আছো যে 11 আছে নেক্সট কি আছে উপরতো কি থাকিব 888088 এইটো কেনেকুৱা হ'ব আমি হৰণটো আমি দেখাই দিছোঁ প্ৰথম আমি 88ক কৰিলোঁ ডাইৰেক্টলি কেইবাৰ গৈ আছে 8 বাৰ গৈ আছে নেক্সট আকৌ কিন্তু কি হ'ল 8ত না যায় আকৌ দুটা হ'ল দুটা যেতিয়াই কনচিডাৰ কৰোঁ তেতিয়া আমাৰ আকৌ পিছৰ বাৰ কি কৰিব লগা শূন্য এটা ল'ব লাগে এইটো কেইবাৰ যাব 8 বাৰ যাব আকৌ 8 বাৰ গ'ল আকৌ কি হ'ব এইটোতো 8 বাৰ গ'ল এইটো 8 এটা শূন্য এটা থাকি গ'ল নেক্সট আকৌ যেতিয়া কৰিম চৰি এইটো এইটো এটা শূন্য আহিব ইয়াতে এইটো 8 এইটো 8 এইটো শূন্য হ'ব নেক্সট আৰু এটা যেতিয়া 0 এই 0টো ইয়াতে হৈ গ'ল আকৌ যেতিয়া ডাবল গৈছে আকৌ কিন্তু কি কৰিব লগা হৈছে ডাবল 88 আছে সেইকাৰণে তেতিয়া কি হ'ব এই শূন্য এটা আহি গ'ল এই শূন্যটো আকৌ এটা আৰু এটা শূন্য তাৰপিছত আকৌ কি হ'ব 8 এইটো হ'ব এইটো এনচাৰ এইটো আমি মনত ৰাখিব লাগিব কেনেকুৱাকৈ যেতিয়া এইটো আমি ডাঙৰ কৰিছোঁ এইটোতো 8 বাৰে যাব আকৌ কিন্তু ডাবল ল'ব লগা হৈছে যেতিয়াই আমি ডাবল লওঁ পিছত তেতিয়াহ'লে কি কৰিব লাগে শূন্য এটা দিব লাগে সেইকাৰণে এইটো 8 বাৰ গ'ল আৰু এই শূন্যটো আহি গ'ল আকৌ কিন্তু 8ত না যায় সেইকাৰণে আকৌ ডাবল লৈছে সেইকাৰণে আৰু এটা শূন্য ইয়াত হ'ব তাৰপিছত হ'ব কি হ'ব 8 এইটো যদি আমি কোনোবাই ভুল নকৰোঁ ইয়াতে যেনেকুৱাকৈ আমাৰ কি হৈছিলে এইটো কিন্তু এনেকুৱাকৈ কৰিলে নহ'ব সেইকাৰণে মই এইটো কি কৰিছোঁ কাটি দিছোঁ কোনোবাই যদি এনেকুৱাকৈ কৰে তেতিয়াহ'লে এইটো কি হৈ যাব ভুল হৈ যাব এইটোহে ৰাইট হ'ব এইটো কি হ'ব ৰাইট এনচাৰ আমাৰ কুৱেশ্যনবোৰ হ'ব সৰল কৰা চিম্প্লিফাই কি দিছে 1 হৰণ দিছে 3/7 অফ দিছে তাৰপিছত এইবোৰ দিছে আকৌ প্লাছ আছে এনেকুৱাকৈ আমাৰ থাকিব তেতিয়াহ'লে আমি প্ৰথমত কি কৰিম এইটো যেতিয়া আমি সৰল কৰিম তেতিয়াহ'লে আমি প্ৰথমত আমি কাৰ কাম কৰিব লাগিব প্ৰথম আমি 12ৰ কাম কৰিব কাৰণ কি আছিলে VBODMAS ভি বদমাছ তেতিয়াহ'লে আমি এইটো প্ৰথমত কাম কৰিব লাগিব তাৰপিছত এইটো কৰিব লাগিব তেতিয়াহ'লে প্ৰথম আমাৰ কোনটো কাম হ'ব প্ৰথম কাম হ'ব আমাৰ এইটো এইটো কাম আমি ফাৰ্ষ্টত কৰিম এইটো হ'ব ফাৰ্ষ্ট কাম এইটো কি হ'ব ফাৰ্ষ্ট কাম বাকীবোৰ আমি এনেকুৱাকৈ ৰাখিম 6+8 ইনটু এইটো কি কৰিম 3-2 3-2 হ'লে কিমান হ'ব 3-2 হ'ল কি হ'ব 1 নেক্সট হৈ গ'ল প্লাছ কি হ'ব এইখিনি থাকি যাব এতিয়া আমাৰ কাম কৰিব লাগিব কিহৰ ব্ৰেকেটৰ ভিৰ পিছত কিহৰ কাম কৰিম আমি ব্ৰেকেটৰ কাম কৰিম তেতিয়া ব্ৰেকেটৰ কাম কোনখিনি আছে এইখিনি এই এইখিনি ফাৰ্ষ্ট ব্ৰেকেটটো আছিলে আমাৰ এই ফাৰ্ষ্ট ব্ৰেকেটটোৰ কাম কৰিম তেতিয়াহ'লে ফাৰ্ষ্ট ব্ৰেকেটৰ কাম কি আছে যে 3/7 অফটো থাকক ব্ৰেকেটৰ ভিতৰত এতিয়া ভিতৰৰ যিটো কাম আছে সেই কামটো আগত কৰিব লাগিব এতিয়া কথা হ'ল ব্ৰেকেটৰ ভিতৰতো কিন্তু আকৌ এটা চিম্প্লিফিকেশ্যন আছে আছেনে ব্ৰেকেটৰ যদিও কাম কৰিম কিন্তু ব্ৰেকেটৰ ভিতৰত কি আছে আকৌ চিম্প্লিফিকেশ্যন আছে কি চিম্প্লিফিকেশ্যন আছে ইয়াতে কি কি আছে এইটো আছে যোগ আছে আৰু পূৰণ আছে এতিয়া আমি কেনেকৈ কৰিম এইটো আমি জানিব লাগিব এইটো হ'ল যে প্ৰথম আমি চাম DMAS কাৰণ এই ব্ৰেকেটৰ ভিতৰততো বাকী আৰু একো বস্তু নাই সেইকাৰণে MAS যে পূৰণ আগত কৰিম তাৰপিছত এডিশ্যন কৰিব লাগিব
ते पूरण आगत करिलु 6 प्लस की होबो 8 माने 8 इनटू 1 8 पाम बाकी आमार एनेकय থাকিबो मय स्टेप बाय स्टेप गइसु पिसत आमी आरो शॉर्ट करিব পাৰিম কেনেকে কৰিম হেই বিষয়ে মই হিকাম প্ৰথমত আমি স্টেপ ওয়াইজ যাম যে কেনেকে আমি কৰিব পাৰো নেক্সট আহি গ'ল এটো এটো যদি আমি কি কৰিম এই দুটা কি হ'ব প্লাস কৰিম প্লাস কৰিলে কিমান পাম 14 আৰু এই অফ যে হ'ব এই অফটোৰ কাম কৰিব লাগিব কিহৰ কাম কৰিব লাগিব অফৰ কাম কিয় কৰিব লাগে এটো ভি এই গোল তাৰ পিছত ব্ৰেকেট আহি গোল তাৰ পিছত এতিয়া ব্ৰেকেটৰ যদি কয় যে এইবোৰ ব্ৰেকেটৰ কি কৰিম এইবোৰ ব্ৰেকেটো আমি একেলগে কৰিম একেলগে আমি হ্যাক কৰি দিলে আমাৰ কাৰণে কি হ'ব ভাল হ'ব তেতিয়া ব্ৰেকেটৰ এখিনি ব্ৰেকেটো কৰি দিম তাৰ পিছত এইখিনি কৰিম আমি ব্ৰেকেটৰ কামখিনি আগত কৰি লৈ ইয়াতে আৰু ইয়াতো আমি কৰিব পাৰো একেলগে কৰিব পাৰো 3/7 আৰু এই অফ কাৰণে কি বুজায় অফ মানে একচুৱেলি কি বুজায় পূৰণ আৰু এটো কিমান হ'ব 14 হ'ব প্লাস এইটো কি হবো ইয়ারে ব্রেকেটৰ কামখিনি আমি কৰি লওঁ ইয়ার ভিতৰত এটো ব্রেকেট আছে 1/5 হৰণ 725 মাইনাস এটো যদি আমি কৰো এটো লহাগো লব লাগিব কি লব লাগিব লহাগো লহাগো কিমান হবো 7 আৰু 14 ৰ লহাগো কিমান হবো এটো হৰণ কৰিব নালাগে ডাঙৰ সংখ্যাটো আমি কি কৈছিলোঁ মই এটা ভিডিঅট কৈছিলোঁ যে লহাগো লোৱাৰ নিয়মটো কি যদি কোনবাই চোৱা নাই নিশ্চয় সেই ভিডিঅটো চাব যে ডাঙৰ যদি থাকে এটো আৰু এটো লহাগো লব লাগে যেতিয়া আমাৰ 8 লহাগু আমাৰ ডাঙৰ সংখ্যা যেটো আছে হেটুক আমি কি কৰিম এটুৰে সাম যদি হৰণ যায় তেতিয়া লৈ হেটুয়া হয় লহাগু তেতিয়া 14 14টো খাতেৰে হৰণ যাব সেইকাৰণে 14 এ হ'ব তাৰ পিছত কি থাকিল এটু দুটাৰ ভিতৰত তেতিয়া লৈ এটু কিমান হ'ব 7 14ত কিমান 2 2 আৰু এটু কি হ'ব 6 প্লাস 14 1 টাইমছ আৰু 1 কি হ'ব 1 ইনটু 8 8 এ হ'ব এখিনি হৈ গ'ল আমাৰ ব্ৰেকেটৰ ভিতৰৰ যিখিনি কাম এখিনি আমি কৰি আছো মানে যোগ কৰি আছো এতিয়া আমাৰ এটু থাকি গ'ল ইয়াতে আমাৰ কি হ'ব ইয়াতো আমি একেলগে কৰিব পাৰো এটো আৰু এটো কি হৈ যাব পূৰণ আছে অফৰ কামটো আমাৰ আগত কৰি ল'ব লাগিব তাৰ পিছতহে আমি হৰণৰ কাম সেইকাৰণে এটো অফৰ কাম মানে এটো হ'ব যাই পিনে কি হ'ব এটো ইয়াতে কেইবাৰ যায় দুইবাৰ সেইকাৰণে 6 হ'ব অফ মানে একচুৱেলি কি বুজাই আছে অফে বুজাই পূৰণ কিন্তু হ'লেও অফৰ কামটো আমি আগতে কৰিব লাগিব তেতিয়া হৈ গ'ল 6 প্লাস ইয়াতে কিমান হৈ যাব ইয়াতে আমি এনেকুৱা কৰিম 1/5 হৰণ কিমান আছে 725 মাইনাস এইটো যেতিয়া আমি কৰিম তেতিয়াও কিমান পাম 14 আৰু ইয়াতো 14 তেতিয়াহ'লে এইটো যদি কেনচেল হৈ যায় তেতিয়াতো ব্ৰেকেটৰ আৰু দৰকাৰ নাই ইয়াতে এইটো কি হ'ব 1/6 প্লাস এইটো কিমান হ'ব এইটো আমি পাম 1/5 ইয়াতে চোৱা ইয়াতে কি আছে এটা এটা কি আছে আমাৰ হৰণ আছে ইয়াতে আমাৰ এটা কি আছে হৰণ আছে আৰু এটা বিয়োগ আছে তেতিয়া কোনটো কাম আগতে কৰিম ডিভিজনটো আগত কৰিব লাগিব ডিভিজনটো সেইকাৰণে ডিভিজনটো আমি আগত কৰিম ডিভিজনটোক আমি যেতিয়া কৰোঁ সদায় আমাৰ এটা কথা মনত ৰাখিব ডিভিজনটো আমি পূৰণ কৰি দিম পূৰণ কৰিলে কি হয় এই বস্তুটো ইয়াৰ পিছৰ যিটো বস্তু থাকিব এইটো কি হৈ যায় উল্টি যায় তেতিয়াহ'লে ওপৰত যাব 25 আৰু এইটো হ'ব 7 কি কৰিছোঁ বুজি পাইছেনে যিকোনো বস্তু যেতিয়া ডিভিজন কৰিবলগীয়া হয় যদি ইয়াতে এক্স থাকে আৰু এই ডিভিজনটো আৰু ইয়াতে সাপোজ ৱাই আছে তেতিয়াহ'লে এই ৱাইটো ৱাইয়ে থাকিব আৰু এই হৰণটো যদি পূৰণ কৰি দিওঁ ইয়াৰ তলত একচুৱেলি ওৱান থাকে সেই ওৱানটো ওপৰত যায় তলত থাকিব এক্স ঠিক সেইদৰে ইয়াতো যদি ৱাই আছে আছে ৱাই ইনটু এইটোৱে চাপোজ কি আছে 7/25 এইটো হৰণ আছিলে ন হৰণ তেতিয়াহ'লে কি হ'ব ৱাইটো একেই থাকিব এই হৰণটো পূৰণ কৰিলে এইটো কি হৈ যাব ওপৰত যাব এইটো তলত আহি যাব মানে 25/27 আৰু এই ৱাইৰ জেগাত কিমান আছে 1/5 আছে এইবাৰ হৈছে মাইনাছ এইটো কিমান হ'ব 1 এতিয়া আমি কি কৰিব লাগিব চাওঁ ব্ৰেকেটৰ ভিতৰৰ কামখিনি চাওঁ আমি যে ব্ৰেকেটৰ ভিতৰত কি আছে এইটো আমি কি কৰিব লাগিব এইটো আৰু এইটোক আমি কি কৰিব পাৰোঁ কেনচেল কৰি দিব পাৰোঁ এইটোক এইটো কেইবাৰ যাব 5 বাৰ আমি পুৰণৰ কামটো আগত কৰিব লাগিব কাৰণ ছাবষ্ট্ৰেকশ্যনটো পিছত আহে বদমাছৰ যিটো আমি ৰুল আছিলে বদমাছৰ ৰুলটো কেনেকুৱা আছিলে বি অ' ডি এম এ এছ মানে বিয়োগটো আমাৰ একেবাৰে লাষ্টত হ'ব আগতে আমি যোগখিনিও কৰি ল'ম তেতিয়া পুৰণৰখিনি আমি কৰি ল'লোঁ 5 বাৰ এইটো কিমান হ'ব 5 × 5 আৰু 7 তেতিয়াহ'লে ইয়াতো আমাৰ কি হৈ গ'ল হৰণ 1/6 কি হ'ব 6 প্লাছ এইটো কিমান হ'ব এইটো হ'ব 5/7 - 1 এনেকুৱা ভগ্নাংশৰ যেতিয়া হৰণ থাকে তেতিয়া আমি কেনেকৈ কৰিব পাৰোঁ এই ব্ৰেকেটৰখিনি আমি কৰি লওঁ
ব্ৰেকেটৰ খিনি কি হ'ব, ব্ৰেকেটৰ খিনি যেতিয়া আমি কৰিম, এইখিনিক আমি লহাগু ল'ব পাৰোঁ, কিমান হ'ব, লহাগু ছেভেনে হ'ব, যিহেতু ইয়াৰ তলত ওৱান আছে, ফাইভ হ'ব মাইনাছ কি হ'ব ছেভেন হ'ব, এইখিনি ব্ৰেকেটৰ ভিতৰতে থাকিব, হয়নে? তেতিয়াহ'লে আমাৰ কিমান হৈ গ'ল, হৰণ কৰি দিলোঁ ছিক্স প্লাছ, এইখিনি যদি আমি লহাগু লওঁ কি ছেভেন, আৰু ইয়াত কি হ'ব মাইনাছ টু থাকিব, ফাইভৰ পৰা মাইনাছ ছেভেন গ'লে মাইনাছ টু, এই মাইনাছ থাকিলে সদায় আমি এনেকুৱাকৈ ব্ৰেকেট ইউজ কৰিব লাগে, তেতিয়াহ'লে আমাৰ কাৰণে ভাল। একচুৱেলি এই মাইনাছ আৰু এই প্লাছে কি হৈ যাব, মাইনাছ, কাৰণ এই দুটো কি বুজায়, এই ব্ৰেকেট থকা মানে একচুৱেলি ইয়াৰ আগৰ সংখ্যাটোৰ লগত এইটো কি বুজাই আছে, পূৰণ, ইয়াতে কি আছে সেইটোৰ লগত কি বুজাই আছে, পূৰণ বুজাই আছে, ইয়াতে কিমান আছে ওৱান, সেইকাৰণে মাইনাছে প্লাছে কি হ'ব মাইনাছ, তেতিয়াহ'লে ওৱান ডিভাইডেড বাই ছিক্স মাইনাছ কি হ'ব টু বাই ছেভেন, মাইনাছ কি হ'ব টু বাই ছেভেন। এতিয়া আমি এনেকুৱা কি কৰিব, এই হৰণটোক আমি কি কৰি দিম, পূৰণ কৰি দিম, পূৰণ কৰিলে কেনেকুৱা হ'ব, যে ওৱান পূৰণ কি হ'ব ওৱান বাই ছিক্স হ'ব, বা এইটো আমি ইয়াৰ লগত কি কৰিব পাৰোঁ, পূৰণ কৰিব পাৰোঁ, তেতিয়াহ'লে এইটো ওৱান বাই ছিক্স হ'ব, হ'ব নে নাই, এইটো হৰণ মানে এনেকুৱাকৈ লিখোঁ আৰু ওৱান বাই ছিক্স, ইয়াত যদি ওৱান আছে সেইকাৰণে এইটো হৈছে মাইনাছ টু বাই কি হ'ব ছেভেন। এতিয়া আমি এইটো ইয়াতে কৰিম, ওৱান ইনটু ওৱান, তেতিয়াহ'লে কি হৈ যাব, ওৱানে হ'ব ওৱান বাই ছিক্স মাইনাছ টু বাই ছেভেন, এই লহাগু কিমান হ'ব, এই দুটা কি হয়, এটা আনটো হৰণ যায় নেকি, ডাঙৰটোত নাযায়, সেইকাৰণে আমি যেতিয়া এইটো আৰু এইটোৰ মাজত কোনো ধৰণৰ কি নাযায়, হৰণ নাযায়, মানে কমন নাথাকে, তেতিয়াহ'লে এই দুটাৰ আমি পূৰণফলে কি হৈ যায়, লহাগু হৈ যায়, ইহঁত দুটাৰ পূৰণফলে কি হৈ যায়, লহাগু। তেতিয়াহ'লে আমি কি কৰিম, ছয় ছয়ত গৈ গ'ল, এক কেঞ্চেল হৈ গ'ল, সাত থাকিল, সাত এক গুণে সাত মাইনাছ, সাতে সাতত কেইবাৰ গৈছে, একবাৰ সাতত কেঞ্চেল হৈ গ'ল, থাকিল কি ছিক্স, ছিক্স ইনটু টু, তেতিয়ালৈ কি হ'ব টুৱেল্ভ, তেতিয়াহ'লে আমাৰ এনচাৰ কি হৈছে মাইনাছ ফাইভ বাই ফৰ্টি টু, মাইনাছ ফাইভ বাই কিমান ফৰ্টি টু, এইটোৱে আমাৰ কি হৈ যাব এনচাৰ হ'ব।